নমস্কাৰ বন্ধু বান্ধৱীসকল, তোমালোকক মই আজি জনাবলৈ ওলাইছোঁ যোনটো আছাম ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ যোনটো নতুন ভেকেঞ্চি ওলাইছে কেনেধৰণে তোমালোকে এপ্লাই কৰিবা। তো চিম্পলি তোমালোকৰ ব্ৰাউজাৰ অ'পেন কৰি ল'বা। অ'পেন কৰাৰ পিছত SLPRB আছাম টাইপ কৰি চাৰ্চ কৰি দিবা। যোনটো ইয়াত তোমালোকে দেখা পাইছা প্ৰথম লিংকটো, সেইটোতে চিম্পলি ক্লিক কৰি দিবা, ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড। নেক্সট তোমালোকে কিছু এনেধৰণৰ পেজ দেখা পাবা আৰু ইয়াত তোমালোকে ফাৰ্ষ্ট যোনটো প্ৰিফাৰেঞ্চ দেখা পাইছা, ইয়াত প্ৰথমতে দিয়া আছে ক্লিক হেয়াৰ টু এপ্লাই। চিম্পলি ক্লিক কৰি তোমালোকে নেক্সট পেজলৈ আহি যাবা আৰু ইয়াত তোমালোকৰ চিম্পলি ইয়াত মোবাইল নম্বৰ দিব লাগিব। ভেৰিফাই ইয়ৰ মোবাইল নম্বৰ, প্ৰথমতে মোবাইল নম্বৰটো ভেৰিফাই কৰিব লাগিব। ফোন মোবাইল নম্বৰ, দেন কেটেগৰী ছেলেক্ট, দেন এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আৰু ইয়াত কেপচা দি কেনে তোমালোকে ছাবমিট কৰি দিব লাগিব। ছাবমিট কৰাৰ লগে লগে তোমাৰ মোবাইলত এটা OTP যাব, সেই OTPটো ইয়াত মাৰি কেনে ছাবমিট কৰি দিব লাগিব। নেক্সট তোমালোকৰ ইয়াত কিছু বেছিক ডিটেইলছ আছে, ফিল কৰি ল'বা। ইয়াত তোমাৰ জেণ্ডাৰ আৰু ডেট অফ বাৰ্থ তোমাৰ ইয়াত দিয়া আছে, তোমাৰ কোৱালিফিকেশ্যন কিমান আছে সেইটো ইয়াত দিব লাগিব। কোৱালিফিকেশ্যন দি ল'বা আৰু ইয়াত যদি তোমাৰ পিয়নত এপ্লাই কৰিব বিচাৰা দেন ইয়েছ দিবা আৰু নকৰিলে ন দি দিবা। ইয়াত তোমালোকৰ যদি ITI কিবা চাৰ্টিফিকেট আছে তে চাই ল'বা। ন কৰি দিছোঁ, মোৰ একো চাৰ্টিফিকেট নাই। তো ইয়াত গো নেক্সটত ক্লিক কৰি দিছোঁ। ইয়াত তোমালোকে দেখিব পাইছা মই দুটা পোষ্টৰ কাৰণে এলিজিবল হয়। তো চিম্পলি ইয়াত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দি লৈছোঁ, ছেকেণ্ড প্ৰিফাৰেঞ্চ আৰু গো নেক্সটত ক্লিক কৰি দিছোঁ। ইয়াত পাৰ্চনেল ডিটেইলছবোৰ তোমালোকে ফিল কৰি ল'বা। মই ফিল কৰি লৈছোঁ ইয়াত আৰু গো নেক্সটত ক্লিক কৰি দিছোঁ। ইয়াত নেক্সট তোমালোকৰ ইয়াত পাছপৰ্ট চাইজ ফটোগ্ৰাফ আপলোড দিব দিছে। তো চিম্পলি মই পাছপৰ্ট চাইজ ফটোগ্ৰাফটো আপলোড দি লৈছোঁ। নেক্সট তোমালোকৰ আপলোড চিগনেচাৰটো আপলোড দি লৈছোঁ মই। নেক্সট তোমালোকৰ HSLC এডমিট কাৰ্ড, এজ প্ৰুফ হিচাপে। যদি তোমাৰ এডমিট কাৰ্ডত এজ দিয়া নাথাকে তেন্তে বৰ্ড চাৰ্টিফিকেট দিব পাৰে। নেক্সট মাৰ্কশ্বিট, তোমাৰ মাৰ্কশ্বিটখন ক্লাছ কোৱালিফিকেশ্যনৰ দি দিছে আৰু ইয়াত এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন। তো চিম্পলি মই আপলোড দি গো নেক্সটত ক্লিক কৰি দিছোঁ আৰু ইয়াত তোমালোকৰ প্ৰিভিউ আহি গ'ল এপ্লিকেশ্যনত। চেক কৰি ল'বা, যদি কিবা ভুল থাকে ছাবমিট কৰাৰ পিছত তোমালোকে ঠিক কৰিব নোৱাৰা। তো ফাইনেল ছাবমিট ক্লিক কৰিবা আৰু ইয়াত ইয়েছ ছাবমিট ক্লিক কৰি দিবা। তো কিছু সময় ল'ব ছাবমিট হওঁতে। তো ইয়াত কমপ্লিটলি ছাকচেছফুল হৈ গৈছে। এতিয়া আমাৰ এই পেজখন ওলাই গ'ল। তোমালোকে চিম্পলি এইখনত প্ৰিণ্ট কৰি ল'ব পাৰা। তো মই ইয়াত প্ৰিণ্ট কৰি লৈছোঁ আৰু তুমি ছেভো কৰি ল'ব পাৰা, ছেভ এজ PDF বুলি কৈ কেনে ক্লিক কৰি ল'ব পাৰা। তো যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে ছাবস্ক্ৰাইব, লাইক, শ্বেয়াৰ কৰিব নাপাহৰিবা। থেংক ইউ। Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.